भयंकर बान भूमिस्खलनत विध्वस्त अरुणाचल प्रलयंकरी बानत निहत दुजन लोक बर्तमानेओ सन्धानहीन आन चारिजन लोक অরুণাচলত বিগত এসপ্তাহ ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনত সংহাৰী ৰূপ লৈছে বান আৰু ভূমিস্খলনে। ফেনে ফুটুকাৰে বাঢ়িছে ৰাজ্যখনৰ প্ৰায় আটাইকেইখন নৈ। নিশা হঠাতে অহা অস্বাভাৱিক বানত উটি গ'ল 15টাৰো অধিক ঘৰ। ইয়াৰে 4টা ঘৰৰ কোনো চিনমোকামেই নাই। 2টা পৰিয়ালৰ 6জন লোক শুই থকা অৱস্থাতে পাপ্পুনাল্লা নদীৰ বাহনী পানীত উটি যায়। NDRF, SDRF, সেনা জোৱানকে ধৰি অগ্নিনিৰ্বাপক বাহিনীৰ লগতে স্থানীয় আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাই অৱশেষত উদ্ধাৰ কৰে দুজন লোকৰ মৃতদেহ। বৰ্তমানো সন্ধানহীন আন চাৰিগৰাকীৰ সন্ধানত অব্যাহত আছে উদ্ধাৰ অভিযান। নিহত লোককেইজন ইটানগৰৰ বদনিপল কলনীৰ। सामने सामने इतना इफेक्टिव नहीं था वहाँ में। फिर सेंकी व्यू का उधर का डेंजर लेवल क्रॉस कर लिया था, मगर वहाँ पे भी इतना इफेक्ट नहीं हुआ। तो वहाँ का फैमिली दोनों बरापानी पाचिन और सेंकी व्यू तीनों जगह में PCR वैन को पूरा अनाउंसमेंट करने दिया था। मैं खुद भी गया था, अनाउंसमेंट करने दिया तो सेफ टू सेफर प्लेसेस और रिलीफ कैंप भी हम लोग आइडेंटिफाई किया है। भयावह भूमिस्खलन ने पुति फैलाई से इखनर पिसत किखन गांव साउथ ए दृश्य পাপুমপাৰে জিলাৰ হস্পতিন পথত হোৱা এক ভয়াৱহ ভূমিস্খলনৰ ঘটনাত যাত্ৰী কঢ়িয়াই নিয়া এখন টাটা চুমু পাহাৰৰ পৰা খহি পৰা বোকাত পোত যায়। দৈৱক্ৰমে ৰক্ষা পৰে চুমুখনত যাত্ৰা কৰা 10গৰাকী যাত্ৰী। ইতিমধ্যে ঘটনাস্থলীত 56জন NDRF-এ 4খন নাৱেৰে উদ্ধাৰ অভিযান চলাই আছে। ফৰ্চেড ড্ৰাইভিং সামগ্ৰী ব্যৱহাৰ কৰি অভিযান অব্যাহত ৰাখিছে NDRF-এ। বান ভূমিস্খলনত কেইবাখনো দলং আৰু পিষ্টৰ ক্ষতি হোৱাত অৰুণাচললৈ ব্যাহত হৈ পৰিছে যাতায়াত। প্ৰকৃতিৰ সংহাৰক যেন অসহায় হৈ পৰিছে পাহাৰীয়া ৰাজ্যখন। চেকিং নদীৰ পাৰত বসবাস কৰা বহু পৰিয়ালে ইতিমধ্যে সুৰক্ষিত স্থানলৈ আঁতৰি গৈছে। প্ৰশাসনেও জাৰি কৰিছে হাই এলাৰ্ট। আনহাতে অৰুণাচলৰ ভয়াৱহ বানে এতিয়া অশনি সংকেত কঢ়িয়াইছে নামনিৰ অসমলৈও। এনেদৰে যদি বৃষ্টিপাত অব্যাহত থাকে তেন্তে অৰুণাচলৰ লগতে অসমতো যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব তাত সন্দেহ নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।